struggling life of a woman. Hello guys, good morning. Yar agar din hujjo debotai pura roddi disile aru aji saap indro debotai pura borokhon di dile akakhot daur ase kintu eneku lagi ase jen borokhon komibo aru hujjo akou ulabo aru aji moi goyesu mur khoror sorte thoka mur khuri ejonor dukan hole kisuman dress loi goyesu thik koribole ahi balo khuri dukan hole bolok khurie ki kam kore aru teketor dukan khon ebar sailo খুড়িয়ে চিলাই অর্থাৎ টেইলার এখনের কাম তেখেতে জানে ভিডিওর শেষলৈ মই জানিবলৈ আৰু আপোনালোক সকলোকে জনাবলৈ চেষ্টা কৰিম যে এইবোৰ কাম তেখেতে কৰ পৰা শিকিলে এতিয়া এবাৰ চাই লওঁ বলক তেখেতে কামবোৰ কেনেদৰে কৰে আপোনালোকে জানে যে সিলাই অকল মেশিন দরে করব নি ইয়ার বাহিরেও বেজি ফুটা এইবর প্রয়োজন হয় বল এবার সেইব চাই ল খুড়িয়ে এনেদরে সিলাইয়ের কাম করে থকার মাজতে যেতিয়া মাঝে মাঝে গ্রাহক আহে তেতিয়া তেখেতে এনেদরে গৈ পেলাই দোকানৰ বাকী সামগ্ৰীসমূহ বিকিবলগীয়া হয় যিহেতু তেওঁলোকে দোকানখনত চিলাইৰ লগতে গেলামাল বস্তুৰো সুবিধা কৰি থৈ দিছে এইখন দোকানত এইবোৰ গোটেইখিনি উপলব্ধ ইয়াৰ বাহিৰেও তেখেতে মোক আৰু কিছু কথা জনালে বলক তেখেতে মোক কি জনালে আমি সকলোৱে এবাৰ শুনি লওঁ এইখিনি কথাই তেখেতে মোক জনালে এতিয়া খুড়িয়ে এখন মেখেলা চাদৰত জুল গুঠি আমাক দেখুৱাই দিব তেখেতৰ পৰা মই জানিব বিচাৰিলোঁ আৰু তেখেতে মোক জনালে যে ক'ৰ পৰা এইবোৰ শিকিলে চকুৰি আপুনি এইবোৰ কেনেকৈ শিকিলে কিবা কোৰ্চ লৈছে না চৰকাৰৰ ফালৰ পৰা কিবা সুবিধা পাইছে আপুনি বলক এবাৰ চাই লওঁ এই দোকানখনলৈ আমি কেনেদৰে আহিব পাৰিম